যানবাহনৰ চালকৰ বাবে ডাঙৰ খবৰ কিয়নো 29 তাৰিখে হৈছে সেই সীমা 29 তাৰিখৰ ভিতৰত যদি আপুনি যানবাহনৰ নথিপত্ৰসমূহ সঠিকমতে নলয় তেন্তে ৰাজপথৰ পৰা জব্দ হ'ব আপোনাৰ বাহনখন কিন্তু আপোনাৰ বাহনখন জব্দ নহবৰ বাবে কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব জনায়েছো সবিশেষ জনায়েছে এই মুহূৰ্ত লৈ আহিছো লাখ লাখ যানবাহনৰ চালকৰ বাবে ডাঙৰ খবৰ শীঘ্ৰে পৰীক্ষা কৰক আপোনাৰ বাহনৰ নথিপত্ৰ সঠিক ৰূপত আছেনে নাই আপুনি শীঘ্ৰে পৰীক্ষা কৰক কিয়নো নথিপত্ৰ নোহোৱা বাহনৰ বিৰুদ্ধে 29 ফেব্ৰুৱাৰীৰ পৰা চলিব অভিযান 29 ফেব্ৰুৱাৰীৰ পৰা অভিযান হ'ব গতিকে অভিযানত যদি ধৰা পৰে কোনো বাহনৰ গৰাকী হাৰি নাযাব অভিযানত ধৰা পৰিলেই আপোনাৰ বাহনখন জব্দ হ'ব নথিপত্ৰ নোহোৱা বাহন ধৰা পৰিলেই জব্দ হ'ব ৰাজপথৰ পৰাই আৰু বাণিজ্যিক বাহনৰ গৰাকীলৈও ডাঙৰ খবৰ বাণিজ্যিক বাহনৰ যদি আপুনি গৰাকী তেন্তে আপোনাৰ বাবেও আছে ডাঙৰ খবৰ শীঘ্ৰে আদায় দিয়ক অনাদায় হৈ থকা যান বাহনৰ কৰ এই মুহূৰ্তত জনাইছো লাখ লাখ যান বাহনৰ গৰাকীৰ বাবে ডাঙৰ খবৰ জব্দ কৰা হ'ব আপোনাৰ বাহনখন আৰু জব্দ কৰা বাহনখন স্ক্ৰেপ কৰিব পৰিবহণ বিভাগে স্ক্ৰেপ কৰিব আৰু 29 ফেব্ৰুৱাৰী পুৱাৰে পৰা নলবাৰীত চলিব এই অভিযান নলবাৰীত চলিব গতিকে শীঘ্ৰে আপুনি যান বাহনৰ নথিপত্ৰবোৰ পৰীক্ষা কৰি লওক 1 মাৰ্চৰ পৰা এই অভিযান আৰম্ভ কৰিব নলবাৰী জিলা পৰিবহণ বিভাগে এই মুহূৰ্তত জনাই আছো যিসকলে এতিয়াও যান বাহনৰ কৰ আদায় দিয়া নাই শীঘ্ৰে আদায় দিয়ক কৰসমূহ আপোনাৰ যি কৰ আদায় দিব আছে সেই কৰসমূহ শীঘ্ৰে আদায় দিয়ক অন্যথা ৰাজপথৰ পৰাই জব্দ হ'ব আপোনাৰ বাহনখন ৰাজপথৰ পৰাই জব্দ হ'ব যদিহে আপুনি কৰসমূহ দিয়া নাই বা যান বাহনৰ নথিপত্ৰসমূহ আপোনাৰ ভালদৰে নাই এই মুহূৰ্তত জনাইছো নথিপত্ৰ নহ'লে আপুনি ৰাজপথত ভৰিব লাগিব কৰ আৰু 29 ফেব্ৰুৱাৰী হৈছে সেই সীমা 29 ফেব্ৰুৱাৰীৰ ভিতৰত যদি আপুনি যান বাহনৰ যি নথিপত্ৰ সেই নথিপত্ৰবোৰ সঠিক পৰিমাণে নলয় আপোনাৰ RC হওক বা ড্ৰাইভিং লাইচেন্স হওক যিকোনো নথিপত্ৰ যদি আপোনাৰ সঠিক পৰিমাণে নাই তেন্তে আপুনি ৰাজপথতে ভৰিব লাগিব কৰ শীঘ্ৰে আদায় দিয়ক আপোনাৰ যি অনাদায় হৈ আছে যান বাহনৰ কৰসমূহ যি অনাদায় হৈ থকা যান বাহনৰ কৰ আপুনি শীঘ্ৰে আদায় কৰক কিয়নো জব্দ হ'ব আপোনাৰ বাহনখন ৰাজপথৰ পৰাই জব্দ হ'ব আৰু জব্দ কৰা বাহন স্ক্ৰেপ কৰিব পৰিবহণ বিভাগে ইতিমধ্যে কঠোৰ হৈছে পৰিবহণ বিভাগ আৰু 1 মাৰ্চৰ পৰা এই অভিযান চলিব এই অভিযান 1 মাৰ্চৰ পৰা চলিব গতিকে সেই সীমা হৈছে 29 ফেব্ৰুৱাৰী আৰু 29 ফেব্ৰুৱাৰীলৈ হাতত মাত্ৰ কেইটামান দিন বাকী আছে আপুনি যদি 29 ফেব্ৰুৱাৰীৰ ভিতৰত যান বাহনৰ যি নথিপত্ৰ সেইসমূহ সঠিক পৰিমাণে নলয় আপোনাৰ RC হওক লাইচেন্স হওক সকলোবোৰ যদি নথিপত্ৰ আপুনি সঠিক পৰিমাণে নলয় তেন্তে ৰাজপথৰ পৰাই জব্দ হ'ব আপোনাৰ বাহনখন আপুনি যিকোনো অসুবিধাৰ সন্মুখীন হ'লেও ৰাজপথত ওলোৱা মাত্ৰকে যান বাহনখন আপোনাৰ বাহনখন জব্দ কৰিব পৰিবহণ বিভাগে আৰু জব্দ কৰা বাহন স্কেপ কৰিব তৎক্ষণাত স্কেপ কৰিব পৰিবহণ বিভাগে যিহেতু পৰিবহণ বিভাগ কঠোৰ হৈছে আৰু আপোনাৰ বাবে সময় সীমা ধাৰ্য কৰিছে আপুনি যদি 29 ফেব্ৰুৱাৰীৰ ভিতৰত সেই কামবোৰ নকৰে তেন্তে আপোনাৰ বাহনখন স্কেপ কৰা হ'ব এই মুহূৰ্তত জনাইছোঁ ৰাজপথৰ পৰাই জব্দ কৰা হ'ব আপোনাৰ বাহন আগন্তুক সৰস্বতী পূজা আৰু শংকৰদেৱৰ তিথি আহি আছে গতিকে আপোনাৰ বাহনৰ যি নথিপত্ৰ সঠিক পৰিমাণে নাই আপুনি সেই যান বাহনৰ নথিপত্ৰবোৰ সঠিক পৰিমাণে চাই লওক আৰু যদি আপোনাৰ বাহনৰ নথিপত্ৰ নাই আপুনি 29 ফেব্ৰুৱাৰীৰ আগতে পৰীক্ষা কৰি আপোনাৰ যান বাহনৰ নথিপত্ৰসমূহ ঠিক কৰি লওক অন্যথা আপুনি জৰিমনা ভৰিব লাগিব লগতে আপোনাৰ বাহনখন জব্দ কৰিব আৰক্ষীয়ে দেখা মাত্ৰকে যান বাহনৰ গৰাকীৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ আছে আৰক্ষীয়ে দেখা মাত্ৰকে জব্দ কৰিব আপোনাৰ বাহনখন যদি আপোনাৰ নথিপত্ৰ নাই তেন্তে আৰক্ষীয়ে যেতিয়াই দেখিব তেতিয়াই আপোনাৰ বাহনখন জব্দ কৰিব আৰু আপুনি ৰাজপথত উলিয়াব নোৱাৰিব আপোনাৰ বাহনখন ৰাজপথত ওলোৱাৰ মাত্ৰকে জব্দ কৰিব গতিকে আপোনাৰ যি অনাদায় হৈ আছে যি কৰ আপোনাৰ অনাদায় হৈ আছে সেই কৰ আপুনি শীঘ্ৰে পূৰণ কৰক শীঘ্ৰে দিয়ক আপুনি সেই কৰ অন্যথা আপোনাৰ বাহনখন স্কেপ কৰিব 29 ফেব্ৰুৱাৰী লাষ্ট শেষ সীমা আৰু 1 মাৰ্চৰ পৰা এই অভিযান আৰম্ভ কৰিব নলবাৰী জিলা পৰিবহণ বিভাগে গতিকে 1 মাৰ্চৰ পৰা যিহেতু আৰম্ভ হ'ব এই অভিযান আৰু 29 ফেব্ৰুৱাৰীয়ে শেষ সীমা আপুনি 29 ফেব্ৰুৱাৰীৰ ভিতৰত যি অনাদায় হৈ থকা কৰসমূহ পূৰণ কৰক কৰসমূহ দিয়ক অন্যথা আপোনাৰ বাহনখন স্কেপ কৰিব জব্দ যি বাহন জব্দ কৰিব সেই জব্দ কৰা বাহন স্কেপ কৰিব পৰিবহণ বিভাগে এই মুহূৰ্তত জনাই আছোঁ যদি আপোনাৰ অনাদায় হৈ আছে কৰ বা আপোনাৰ যান বাহনৰ নথিপত্ৰসমূহ সঠিক পৰিমাণে নাই তেন্তে আপুনি অতি শীঘ্ৰে নথিপত্ৰসমূহ দিয়ক এই মুহূৰ্তত মন্তব্য আছে মন্তব্য শুনাব বিচাৰিছোঁ যিসকল গাড়ীৰ কাগজ পত্ৰ আপ টু ডেট নাই
যে যোনে বকেয়া ধন বা ট্যাক্স দিবলগা আছে সেইখিনি যাতে অতি সোনকালে আমাৰ 29 ফেব্ৰুৱাৰীৰ ভিতৰত যে সেই ট্যাক্সখিনি দি দিয়ে। ইয়াত বহুত গাড়ী চলি আছে, প্ৰায় 14 কোটি টকা আমাৰ আউটষ্টেণ্ডিং আছে। গতিকে এতিয়া আমাৰ গভৰ্ণমেণ্টে কৈছে যে এই 14 কোটি টকাটো আমি ৰিলাইজ কৰিব লাগে। গতিকে বহুত গাড়ীয়ে তেনেকৈ ট্যাক্স নিদিয়াকৈ চলি আছে, ফিটনেছ নাই। গতিকে তেওঁলোকক ই ৰিক্সাৰ পৰা ধৰি গোটেই কমাৰ্চিয়েল গাড়ীখিনি বা বহুত প্ৰাইভেট গাড়ীও তেওঁলোকৰ বকেয়া ধন দিয়া নাই। গতিকে প্ৰায় অলমষ্ট 14 কোটি টকা আমাৰ পেণ্ডিং আছে। এই পেণ্ডিং এৰিয়া ট্যাক্সটো যাতে আমি ইয়াৰ দ্বাৰা আপোনালোকৰ থ্ৰুদি এটা মেছেজ দিব বিচাৰিছোঁ, নিদিলে সেইবিলাক গাড়ী এতিয়া আমি 29 তাৰিখৰ পিছত চিজ কৰিম আৰু চিজ কৰাৰ পিছত তেওঁলোকৰ হয়তো নিলাম হ'ব, স্কেপত যাব। গতিকে সেইকাৰণে মই সকলো যিখিনি মালিক আছে বা অ'নাৰ আছে তেওঁলোকক আমি এটা অনুৰোধ কৰিব বিচাৰিছোঁ, অল কমাৰ্চিয়েল গাড়ী বা প্ৰাইভেট গাড়ী তেওঁলোকে যাতে যিটো বকেয়া ধন আছে এইটো অতি সোনকালে দিয়ে, নহ'লে কিন্তু আমাৰ 1 তাৰিখৰ পৰা অপাৰেশ্যন চলিব আৰু গাড়ীবিলাক চিজ কৰা হ'ব। তাৰপিছত আকৌ সেইমতে আমি তেওঁলোকক স্কেপ কৰা হয়। নহয় 29 ফেব্ৰুৱাৰীৰ ভিতৰত তেওঁলোকৰ এৰিয়া টেক্সটো দিবলৈ আমি অনুৰোধ কৰিছোঁ। আমি ডিমাণ্ড নটিচ পঠাই আছোঁ, আমি মাৰ্চৰ 1 তাৰিখৰ পৰা কিন্তু তেওঁলোকৰ গাড়ীবিলাক চিজ কৰা হ'ব। গতিকে সেইটো এটা আমাৰ অনুৰোধ থাকিলে আমি নলবাৰী তেজি কাগজ পত্ৰ যদি অ'কে থাকে তেতিয়াতো আপোনালোকক আমাৰ এক্সিডেণ্টৰ পৰা যদি কিবা ক্লেইম কৰিবলগীয়া হয় তেওঁলোকে সেইখিনি ধনো তেওঁলোকে পাব। কিন্তু কাগজ পত্ৰ যদি ইঞ্চুৰেঞ্চেই নাথাকে, ফিটনেছ নাথাকে, তেতিয়াহ'লে এখন গাড়ী এক্সিডেণ্ট হোৱাৰ পিছত আপোনাৰ কেনেকুৱা এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব। গতিকে সেইকাৰণে আমি অনুৰোধ কৰিছোঁ যে যিখিনি গাড়ী চলাই আছে তেওঁলোকে সুৰক্ষিতভাৱে চলাওক, তেওঁলোকে কাগজ পত্ৰ আপ টু ডেট কৰক, সেইটো লৈ যাতে এটা